নমস্কাৰ বিএসসি নাৰ্ছিঙৰ 13 নম্বৰ ক্লাছটোলৈ সকলোকে স্বাগতম জনাইছোঁ আজি আপোনালোকে চাই আছে Bissakhi বন্ধু ইউটিউব চেনেল আপোনালোকে যদি আজি নতুনকৈ আহিছে আমাৰ ক্লাছটো চাই লওক যদি ভাল লাগে চেনেলটো সাবস্ক্ৰাইব কৰিব আমি বিএসসি নাৰ্ছিঙৰ কাৰণে আৰু জিএনএম এন্ট্ৰেন্স এক্সামৰ কাৰণে আমি পিডিএফ আপগ্ৰেডাইছোঁ প্ৰথমতে আপোনালোকে আমাৰ নাম্বাৰটো বহুতে বিচাৰি থাকে স্যাৰ পিডিএফ কেনেকৈ ল'ম সো পিডিএফ ল'বলৈ আপোনালোকে বেলেগ একো কৰিব নালাগে আপোনালোকে গুগল পে ফোন পে সকলোৰে আছে গতিকে মাত্ৰ 149 रुपीसত আপোনালোকে বহুকেইটা পিডিএফ লাভ কৰিব বিএসসি নাৰ্ছিঙৰ কাৰণে 149 रुपीस আপোনালোকে যদি পে কৰে বহুতে পিডিএফ লৈছে সো পিডিএফ কেইটা বহুত ইম্পৰ্টেন্ট যদি ইন্টাৰেস্টেড হয় এই নাম্বাৰটোত পেমেন্ট কৰি আপোনালোকে পিডিএফ কেইটা ল'ব পাৰিব নাম্বাৰটো হৈছে 8638686390 এই নাম্বাৰটোত পেমেন্ট কৰি হোৱাটছআপত স্ক্ৰিনশ্বট দি দিব পিডিএফ পাই যাব বহুত ইম্পৰ্টেন্ট হয় সো যিসকল ইন্টাৰেস্টেড হয় সেইসকলে পিডিএফ কেইটা ল'ব ঠিক আছে আৰু যিসকলে দৰকাৰী বুলি ভাবে সো নাম্বাৰটো স্ক্ৰিনশ্বট মাৰি ল'ব এইটো আমাৰ নাম্বাৰ সো তেনেকৈ আজি আমি কেমিষ্ট্ৰি 4 নম্বৰ চেপ্টাৰটো চাম আমি যোৱাকালি কেমিষ্ট্ৰি 3 নম্বৰ চেপ্টাৰ চাইছিলোঁ ফিজিক্সৰ 2 নম্বৰ চেপ্টাৰ চাইছিলোঁ আৰু আপোনাৰ বায়োলজি 4 নম্বৰ চেপ্টাৰ চাইছিলোঁ গতিকে আজি কেমিষ্ট্ৰি চেপ্টাৰ 4 নাম হৈছে কেমিকেল নাইটিক্স ওকে কেমিকেল কাইনেটিক্স ৰাসায়নিক গতিবিজ্ঞান এই চেপ্টাৰটোৰ ওপৰত যিকেইটা কোৱেশ্চন ইম্পৰ্টেন্ট সেই গোটেইকেইটা কোৱেশ্চনে লৈ আহিছোঁ চেপ্টাৰটো কমপ্লিট কৰিব আজি আমি দুটা নহয় তিনিটা ক্লাছ দিম বিএসসি নাৰ্ছিঙৰ কাৰণে ক্লাছবোৰ কৰিব প্ৰতিটো ক্লাছ কৰিব প্ৰথম কোৱেশ্চনটো আপোনালোকে চাই লওক The unit of rate constant for a zero order reaction is শূন্য কৰ্মৰ প্ৰতিক্ৰিয়াৰ বাবে ৰেট কনষ্টেণ্টৰ একক কি হ'ব পাৰে প্ৰথম কোৱেশ্চনটোৰ এনসাৰ দিব মাত্ৰ 5 সেকেন্ড সময় দিম ইয়াৰ কাৰেক্ট এনসাৰটো হৈছে অপচন ডি ইজ ৰাইট এনসাৰ মল L -1 ওকে অপচন ডি হ'ব কাৰেক্ট এনসাৰ নেক্সট কোৱেশ্চন the rate of a reaction depend on এটা প্ৰতিক্ৰিয়াৰ গতি কিহৰ ওপৰত নিৰ্ভৰ কৰে কেৱল সক্ৰিয়কৰণ শক্তিত বিক্ৰিয়াশীলৰ ঘনত্বত তাপমাত্ৰা আৰু ঘনত্বত কেৱল চাপত গতিকে the rate of a reactions depend on কাৰেক্ট এনসাৰ হৈছে টেম্পাৰেচাৰ এণ্ড কনচেন্ট্ৰেচন তাপমাত্ৰা আৰু ঘনত্বৰ ওপৰত প্ৰতিক্ৰিয়াৰ গতি নিৰ্ভৰ কৰে নেক্সট কোৱেশ্চন Which of the following has the highest rate of reaction তলত দিয়া কোনটোৰ প্ৰতিক্ৰিয়া গতি আটাইতকৈ বেছি solid salt reaction solid liquid reaction gas liquid reaction gas reaction কোৱেশ্চনটো ভালকৈ মন দিবা যে তলত দিয়া কোনটোৰ প্ৰতিক্ৰিয়া গতি আটাইতকৈ বেছি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ডি gas প্ৰতিক্ৰিয়া বা gas reaction next question rate law is determined experimentally because rate law প্ৰায়োগিকভাৱে নিৰ্ধাৰণ কৰা হয় কিয় নিৰ্ধাৰণ কৰা হয় কোনোবাই ক'ব পাৰিব ৰেট ল প্ৰায়োগিকভাৱে নিৰ্ধাৰণ কৰা হয় কিয় ই ডিপেন্ডছ অন ৰিয়েকশ্যন মেকানিজম ওকে কাৰণ ই মেকানিজমৰ ওপৰত ডিপেন্ডেড সেই কাৰণে নেক্সট কোৱেশ্চন ফৰ এ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনছ দ্য হাফ লাইফ ইজ প্ৰথম কৰ্মৰ প্ৰতিক্ৰিয়াৰ বাবে অৰ্ধ আয়ু হৈছে কি বাৰু ইয়াৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হ'ব কাৰেক্ট এনসাৰটো হৈছে অপচন বি ওকে ইন্ডিপেন্ডেন্ট অফ ইনিশিয়েল কনসেন্ট্ৰেচন প্ৰাৰম্ভিক ঘনত্বৰ পৰা নিৰপেক্ষ মনত ৰাখিবা নেক্সট কোৱেশ্চন দ্য ৰেট অফ ৰিয়েকশ্যন ইজ এক্সপ্ৰেছড এজ প্ৰতিক্ৰিয়াৰ গতি কেনেকৈ প্ৰকাশ কৰা হয় প্ৰতিক্ৰিয়াৰ গতি কেনেধৰণে প্ৰকাশ কৰা হয় কাৰেক্ট এনসাৰটো হৈছে অপচন এ সো ৰাইট এনসাৰ চেঞ্জ ইন কনসেন্ট্ৰেচনছ পাৰ ইউনিট টাইম একক সময়ত ঘনত্বৰ পৰিৱৰ্তন কৰি প্ৰতিক্ৰিয়াৰ গতি প্ৰকাশ কৰা হয় Next question. The slowest step in a reaction mechanism is called. প্ৰতিক্ৰিয়াৰ প্ৰক্ৰিয়াৰ আটাইতকৈ মন্থৰ পদক্ষেপক কি বুলি কোৱা হয়? Initial step, final step, rate determining step, first step. কি হ'ব কাৰেক্ট আনসাৰ কমেন্ট কৰকচোন ক্লাছবোৰ কেনেকুৱা পাইছে আপোনালোকে ভাল পাইছে নে লাভ হৈছে নে ক্লাছবোৰ আৰু পিডিএফবোৰ লৈ লাভ হৈছে নে কমেন্ট কৰিব দেই ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে অপচন সি ইজ ৰাইট আনসাৰ rate determining step গতি নিৰ্ধাৰণ কৰা পদক্ষেপ ঠিক আছে নেক্সট কোৱেশ্চনটো লাইছো the energy barrier that must be overcome to initiate a chemical reaction is called এটা ৰাসায়নিক প্ৰতিক্ৰিয়া আৰম্ভ কৰিবলৈ যি শক্তি বাধা অতিক্ৰম কৰিব লাগিব তাক কি বুলি কোৱা হয় threshold energy activation energy ionization energy binding energy কারেক্ট আনসারটা হচ্ছে অ্যাক্টিভেশন এনার্জি সক্রিয়করণ শক্তি বুলি কোৱা হয় নেক্সট কোৱেশ্চন এ প্লট অফ লগ
ফিজ টাইম ফৰ এ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন ইজ প্ৰথম কৰ্মৰ প্ৰতিক্ৰিয়াৰ বাবে লগ আৰু বনাম সময়ৰ গ্ৰাফটো কিহৰ দৰে হয় ষ্ট্ৰেইট লাইন চিধা হয় হয়নে চিধা ৰেখা হয় মনত ৰাখিবা নেক্সট কুৱেশ্যন ইন এ এৰিনিয়াছ ইকুৱেশ্যনছ দ্য শ্লপ অফ দ্য গ্ৰাফ অফ লগ কে ভিজড 1/t ইজ কি হ'ব পাৰে কুৱেশ্যনটো ভালকৈ পঢ়ি কিনে এনচাৰটো দিবা কাৰেক্ট এনচাৰ হৈছে অপশ্যন চি ইজ ৰাইট এনচাৰ -EA/2.303R অ'কে নেক্সট কুৱেশ্যন এ জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন ইজ ওৱান ইজ হুইচ শূন্য কৰ্মৰ প্ৰতিক্ৰিয়া হৈছে য'ত কি বাৰু কি হ'ব পাৰে কাৰেক্ট এনচাৰটো হৈছে অপশ্যন এ ৰেট ইজ ইণ্ডিপেণ্ডেণ্ট অফ কনচেণ্ট্ৰেশ্যন নেক্সট কুৱেশ্যন দ্য ৰেট কনষ্টেণ্ট কে অফ এ ৰিয়েকশ্যন ইনক্ৰিজ উইথ এটা প্ৰতিক্ৰিয়াৰ কে মান কেতিয়া বৃদ্ধি পায় যেতিয়া তোমালোকে মনত কৰিবা তাপমাত্ৰাৰ বৃদ্ধি সৈতে ঠিক আছে তাপমাত্ৰাৰ বৃদ্ধি সৈতে প্ৰতিক্ৰিয়াৰ কে মান বৃদ্ধি পায় ইনক্ৰিজ ইন টেম্পাৰেচাৰ অপশ্যন বি ইজ ৰাইট এনচাৰ নেক্সট কুৱেশ্যন দ্য ইউনিট অফ ৰেট কনষ্টেণ্ট ফৰ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন ইজ প্ৰথম কৰ্মৰ প্ৰতিক্ৰিয়াৰ বাবে ৰেট কনষ্টেণ্টৰ একক কি আমি এককবোৰ জানিব লাগিব ইয়াৰ শুদ্ধটো হৈছে অপশ্যন চি ইজ ৰাইট এনচাৰ S-1 নেক্সট কুৱেশ্যন হুইচ গ্ৰাফ গিভিন এ ষ্ট্ৰেইট লাইন ফৰ এ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন প্ৰথম কৰ্মৰ প্ৰতিক্ৰিয়াৰ বাবে কোনটো গ্ৰাফটোৱে চিধা ৰেখাত দিয়ে ইয়াৰ শুদ্ধটো হৈছে লগ ফিজ টাইম অ'কে মনত ৰাখিব অপশ্যন বি হৈছে ৰাইট এনচাৰ নেক্সট কুৱেশ্যন ইন এ ৰিয়েকশ্যন ডাবলিং দ্য কনষ্টেণ্টেশ্যনছ ডাবল ৰেট দ্য অৰ্ডাৰ ইজ এটা প্ৰতিক্ৰিয়াত ঘনত্ব ডাবল কৰিলে গতি ডাবল হয় প্ৰতিক্ৰিয়াটোৰ কৰ্ম কিমান হ'ব পাৰে 0 ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড কাৰেক্ট এনচাৰটো হৈছে ফাৰ্ষ্ট ঠিক আছে প্ৰথম নেক্সট কুৱেশ্যন ইন দ্য এৰিনিয়াছ ইকুৱেশ্যনছ এ ষ্টেণ্ডছ ফৰ আৰ্নিয়াছ সমীকৰণৰ এ কি বুজায় এ মানে কি বুজায় আৰ্নিয়াছ সমীকৰণত এ মান কি বুজায় এ মানে হৈছে প্ৰি এক্সপনেনচিয়েল ফেক্টৰ পূৰ্বঘাত উপাদান নেক্সট কুৱেশ্যন হাফ লাইফ অফ এ জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন ইজ শূন্য কৰ্মৰ প্ৰতিক্ৰিয়াৰ অৰ্ধ আয়ু হ'ল কি বাৰু ডাইৰেক্টলি প্ৰপৰ্চনেল টু ইনিচিয়েল কনচেণ্ট্ৰেশ্যনছ প্ৰাৰম্ভিক ঘনত্বৰ সৈতে সমাজে আনুমাতিক ইণ্ডিপেণ্ডেণ্ট কি হ'ব পাৰে শূন্য কৰ্মৰ প্ৰতিক্ৰিয়াৰ অৰ্ধ আয়ু হৈছে ডাইৰেক্টলি প্ৰপৰ্চনেল টু ইনিচিয়েল কনচেণ্ট্ৰেশ্যন প্ৰাৰম্ভিক ঘনত্বৰ সৈতে সমাজে আনুমাতিক অপশ্যন এ ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন দ্য অৰ্ডাৰ অফ এ ৰিয়েকশ্যন কেন বি এটা প্ৰতিক্ৰিয়াৰ কৰ্ম কিমান হ'ব পাৰে এটা প্ৰতিক্ৰিয়াৰ কৰ্ম হ'ব পাৰে এ ফ্ৰেকশ্যনছ অৰ হোল নাম্বাৰ ভগ্নাংশ বা পূৰ্ণ সংখ্যা অপশ্যন চি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন দ্য ৰেট অফ ৰিয়েকশ্যন ডাজ নট চেঞ্জ উইথ কনষ্টেণ্টেশ্যনছ দ্য ৰিয়েকশ্যন ইজ এটা যদি প্ৰতিক্ৰিয়াৰ গতি ঘনত্বৰ সৈতে নপলায় তেন্তে প্ৰতিক্ৰিয়াটো কি হ'ব পাৰে প্ৰতিক্ৰিয়াটো জিৰ' অৰ্ডাৰ হ'ব পাৰে ঠিক আছে নেক্সট কুৱেশ্যন দ্য শ্লপ অফ দ্য ষ্ট্ৰেইট লাইন গ্ৰাফ অৰ লগ ফিজ টাইম ইজ কুৱেশ্যনটো ভালকৈ পঢ়ি কেনে এনচাৰটো দিয়া কি হ'ব পাৰে কোনটো অপশ্যন হ'ব পাৰে এ বি চি ডি কাৰেক্ট এনচাৰটো হৈছে অপশ্যন এ অ'কে নেক্সট কুৱেশ্যন হুইচ ফেক্টৰ ডাজ নট এফেক্ট দ্য ৰেট অফ ৰিয়েকশ্যন তলৰ কোনটো প্ৰতিক্ৰিয়াৰ গতি প্ৰভাৱিত নকৰে টেম্পাৰেচাৰ কেটালাইজড মলিকুলাৰ ৱেইট কনচেণ্ট্ৰেশ্যন ইয়াৰ শুদ্ধটো হৈছে মলিকুলাৰ ৱেইট অপশ্যন চি হৈছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যন ৰেট অফ ৰিয়েকশ্যন ইনক্ৰিজ উইথ ইনক্ৰিজ ইন তলৰ কোনটো বৃদ্ধি পালে প্ৰতিক্ৰিয়াৰ গতি বৃদ্ধি পায় গতিকে ছাৰফেচ এৰিয়া যেতিয়া পৃষ্ঠৰ ক্ষেত্ৰফল বৃদ্ধি পায় তেতিয়া প্ৰতিক্ৰিয়াৰ গতিও বৃদ্ধি পায় অপশ্যন এ হ'ব শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ এ প্ৰিচিডো ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন তলৰ কোনটো মিথ্যা প্ৰথম কৰ্মৰ প্ৰতিক্ৰিয়া হাইড্ৰ'চিছ অফ এষ্টাৰ কম্বুশ্যনছ অফ হাইড্ৰজেনছ থাৰ্মেল ডিকম্প'জিশ্যনছ অফ CaCO2 কম্বিনেশ্যনছ অফ H2 and Cl2 শুদ্ধটো হৈছে অপশ্যন এ হাইড্ৰলাইচিছ অফ এষ্টাৰ অ'কে নেক্সট কুৱেশ্যন ইফ দ্য ৰেট ল ইজ ৰেট ইকুৱেল Ka² B দ্য অভাৰঅল অৰ্ডাৰ ইজ যদি ৰেট ল Ka² B তেন্তে মুঠ কৰ্ম কিমান হ'ব পাৰে মুঠ কৰ্ম হ'ব পাৰে 3 অপশ্যন বি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন
কেটালাইজড ৱৰ্ক বাই অনুঘটকে কেনেকৈ কাম কৰে কেটালাইজে কেনেকৈ কাম কৰে কেটালাইজে কাম কৰে ডিক্ৰিজিং এক্টিভেশ্যন এনাৰ্জি সক্ৰিয়কৰণ শক্তি হ্ৰাস কৰি কেটালাইজে বা অনুঘটকে কাম কৰে মনত ৰাখিব অপশ্যন বি ইজ ৰাইট আনসাৰ নেক্সট কোৱেশ্চন হুইচ হেজ দ্য হাইয়েষ্ট এক্টিভেশ্যন এনাৰ্জি তলৰ কোনটো সক্ৰিয়কৰণৰ শক্তি আটাইতকৈ বেছি চ' সক্ৰিয়কৰণৰ শক্তি স্লো ৰিয়েকশ্যন মন্থৰ প্ৰতিক্ৰিয়া আটাইতকৈ বেছি মনত ৰাখিবা নেক্সট কোৱেশ্চন The rate of reactions double when temperature is increased by 10 degrees Celsius. This is explained by প্ৰতিক্ৰিয়া গতি 10 ডিগ্ৰী সেলসিয়াছ বৃদ্ধি কৰিলে দ্বিগুণ হয় এইটো কিহে বুজায় এইটো বুজায় আৰএনএছ সমীকৰণ ঠিক আছে আৰএনএছ সমীকৰণে বুজায় মনত ৰাখিবা অপশ্যন এ ইজ ৰাইট আনসাৰ নেক্সট কোৱেশ্চন ইনষ্টেন্টেনিয়াছ ৰেট ইজ অবটেইনড বাই ইনষ্টেন্টেনিয়াছ ৰেট ইজ অবটেইনড বাই তৎক্ষণাত গতি কেনেকৈ পোৱা যায় গ্ৰাফৰ tangent okay tangent to the curve option b is the right answer next question in the reaction to a products the rate equal k square it is a 2a উৎপাদন যদি rate equal k squared হয় তেন্তে এটো কি হ'ব পাৰে এটো সেকেন্ড অর্ডার রিঅ্যাকশন হ'ব পাৰে মনত ৰাখিবা নেক্সট কোৱেশ্চন এক্টিভেশ্যন এনাৰ্জি ইজ ডিফাইন্ড এজ টা সক্ৰিয়কৰণ শক্তি কি বুজায় সক্ৰিয়কৰণ শক্তি বুজিবলৈ তোমালোকে অপশ্যন এটো শুদ্ধ হ'ব প্ৰতিক্ৰিয়া আৰম্ভ কৰিবলৈ প্ৰয়োজনীয় শক্তি এনাৰ্জি নিডেড টু ষ্টাৰ্ট দ্য ৰিঅ্যাকশন নেক্সট কোৱেশ্চন হুইচ ষ্টেটমেন্ট ইজ কাৰেক্ট ফৰ কেটালাইজ অনুঘটক সন্দৰ্ভত কোনটো বাক্য সঠিক গতিকে অপশ্যন সি টো হ'ব কাৰেক্ট আনসাৰ দে চেঞ্জ দ্য এক্টিভেশ্যনছ এনাৰ্জি সক্ৰিয়কৰণ শক্তি সলনি কৰে নেক্সট কোৱেশ্চন কলিজন থিওৰি এক্সপ্লেইনছ সংঘৰ্ষ তত্ত্ব কি বুজায় সংঘৰ্ষ তত্ত্বই ৰিঅ্যাকশন ৰেট বা প্ৰতিক্ৰিয়াৰ গতি বুজায় অপশ্যন সি হ'ব কাৰেক্ট আনসাৰ সো এয়া আপোনালোকে বিএসসি নাৰ্ছিঙৰ 10 নম্বৰ ক্লাছ চাই আছে কেমিষ্ট্ৰিৰ 4 নম্বৰ চেপ্টাৰ সো কেনেকুৱা পাইছে ক্লাছটো কৰি ভাল নে বেয়া কমেন্ট কৰিবা ঠিক আছে ভাল হলে ভাল বুলি ক'বা বেয়া হলে বেয়া বুলি ক'বা ক্লাছ লাগিব নে আৰু সকলোৱে কমেন্টত জনাবা ঠিক আছে ক্লাছ লাগিলে কমেন্টত জনাবা নালাগিলে কমেন্টত জনাবা নালাগিলে আমি ক্লাছবোৰ নানো আৰু যদি তোমালোকে ক্লাছ বিচাৰ প্যাৰামেডিকেলৰ আমাৰ ক্লাছ চলি আছে সো ক্লাছবোৰ কৰিবা যদি ভাল বুলি ক'বা বেয়া যদি বেয়া বুলি ক'বা ওকে আৰু এটা কথা যদি তোমালোক পিডিএফ কেইটা লাগে তোমালোকে এই নম্বৰটোত পেমেন্ট কৰি আজি পিডিএফ কেইটা লৈ লও বহুত হেল্পফুল হ'ব নাম্বাৰটো আছে 8638686390 এইটো নাম্বাৰ তোমালোকে পেমেন্ট কৰি তোমালোকে পিডিএফ কেইটা লব পাৰিবা বিএসসি নাৰ্ছিঙৰ কাৰণে যদি ইন্টাৰেস্টেড হৈ লৈ লবা পেমেন্ট কোড কৰিবা এই নাম্বাৰটো আমাৰ গুগল পে ফোন পে নাম্বাৰ আৰু আমাৰ হোৱাটসঅ্যাপ নাম্বাৰ ইয়াতে তুমি 149 रुपीस পেমেন্ট কৰিলে পিডিএফ কেইটা পাবা আৰু এইটো নাম্বাৰত পেমেন্ট কৰাৰ পিছত হোৱাটসঅ্যাপত স্ক্ৰিনশ্বট দিবলৈ নাপাৰিবা স্ক্ৰিনশ্বট দিয়াৰ পিছতে পিডিএফ কেইটা লাভ কৰিবা ঠিক আছে ওকে নেক্সট কোৱেশ্চনটো আহিছো Order of reactions can be determined from প্ৰতিক্ৰিয়াৰ কৰ্ম ক'ৰ পৰা নিৰ্ধাৰণ কৰা হয় প্ৰতিক্ৰিয়াৰ কৰ্ম নিৰ্ধাৰণ কৰা হয় এক্সপেৰিমেন্টাল ডাটাৰ পৰা প্ৰায়োগিক তথ্যৰ পৰা প্ৰতিক্ৰিয়াৰ কৰ্ম নিৰ্ধাৰণ কৰা হয় মনত ৰাখিবা A catalyst sense which of the following অনুঘটকে তলৰ কোনটো সলনি কৰে সক্ৰিয়কৰণ শক্তি বা এক্টিভেশ্যন এনাৰ্জি সলনি কৰে অপশ্যন বি হ'ব কাৰেক্ট আনসাৰ মই এনসাৰবোৰ তলতে দি থৈ গৈছো আপোনালোকে মন কৰিব নেক্সট কোৱেশ্চন In first order reactions the time required to reduce concentrations to half is called প্ৰথম কৰ্মৰ প্ৰতিক্ৰিয়া ঘনত্ব অধিক হোৱাৰ সময়টো কি বাৰু হাফ অৰ্ধ আয়ু ইয়া শুদ্ধটো হৈছে অপশ্যন এ ঠিক আছে নেক্সট কোৱেশ্চন ফৰ এ জিৰো অৰ্ডাৰ ৰিঅ্যাকশন ৰেট ইকুৱেল কিমান হ'ব পাৰে কিমান হ'ব পাৰে কমেন্ট কৰা কাৰেক্ট আনসাৰ হৈছে অপশ্যন ডি ইজ ৰাইট আনসাৰ কে rate equal k next question integrated rate law for a first order reaction is প্ৰথম কৰ্মৰ প্ৰতিক্ৰিয়া সংগত ৰেট আইনটো কোনটো দিয়াৰ ভিতৰত কোনটো শুদ্ধ হ'ব কোৱেশ্চনবোৰ বহুত টান দেই কিন্তু মন কৰিব মন নিদিলে তোমালোকে নৰা ওকে মন নিদিলে তোমালোকে নোৱাৰা আৰু শুই থকা হিয়ালে কেটো হাত ধৰিব নোৱাৰে গতিকে একিনে অলপ কষ্ট কৰা অপশ্যন বি ইজ ৰাইট আনসাৰ ওকে মনত ৰাখিবা সূত্ৰটো মনত ৰাখিবা অপশ্যন বি হ'ব শুদ্ধ উত্তৰ মনত ৰাখিবা নেক্সট কোৱেশ্চন হুইচ ষ্টেটমেন্ট ইজ ট্ৰু এবাউট জিৰো অৰ্ডাৰ ৰিঅ্যাকশন শূন্য কৰ্ম প্ৰতিক্ৰিয়াৰ সন্দৰ্ভত কোনটো সঁচা আমাক কৈছে গতিকে এইটো অপশ্যন সি হ'ব কাৰেক্ট আনসাৰ ৰেট ইজ কনষ্টেন্ট গতি স্থিৰ থাকে নেক্সট কোৱেশ্চন হোৱাট হ্যাপেন টু ৰেট ইফ টেম্পাৰেচাৰ ইনক্ৰিজ তাপমাত্ৰা বৃদ্ধিৰ প্ৰতিক্ৰিয়াৰ গতি কিমান হ'ব পাৰে তাপমাত্ৰা বৃদ্ধিৰে প্ৰতিক্ৰিয়াৰ গতিও বৃদ্ধি কৰে এইটো আমি পাইছিলো ইনক্ৰিজ হয় নহয় অপশ্যন সি হ'ব কাৰেক্ট আনসাৰ নেক্সট কোৱেশ্চন এ কেটালাইজ এফেক্ট অনুঘটকে ক'ত প্ৰভাৱ পেলায় অনুঘটকে প্ৰভাৱ পেলায় তোমাৰ এক্টিভেশ্যন এনাৰ্জি অকল কেৱল সক্ৰিয়কৰণ শক্তিত প্ৰভাৱ পেলায় নেক্সট কোৱেশ্চন দ্য ইউনিট অফ ৰেট কনষ্টেন্ট ফৰ এ জিৰো অৰ্ডাৰ ৰিঅ্যাকশন শূন্য কৰ্ম প্ৰতিক্ৰিয়াৰ বাবে ৰেট কনষ্টেন্ট একক কি হ'ব পাৰে শূন্য কৰ্ম প্ৰতিক্ৰিয়াৰ বাবে ৰেট কনষ্টেন্টৰ একক হৈছে মল l - 1 s - 1 গতিকে অপশ্যন এ হৈছে ৰাইট আনসাৰ
নেক্সট কুৱেশ্যন দ্য হাফ লাইফ অফ এ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনছ ডিপেণ্ড অন প্ৰথম কৰ্মৰ প্ৰতিক্ৰিয়াৰ অৰ্ধ আয়ু কিছুমানৰ কিহৰ ওপৰত নিৰ্ভৰ কৰে কেৱল ৰেট কনষ্টেণ্টৰ ওপৰত নিৰ্ভৰ কৰে হয়নে অপশ্যন বি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং statement is not true about catalyzed অনুঘটক খণ্ডৰ তলৰ কোনটো সঁচা নহয় it change the equilibrium constant ই সমতাৰ ধ্ৰুৱক সলনি কৰে গতিকে অপশ্যন সি ইজ ৰাইট আনচাৰ এইটো শুদ্ধ নহয় নেক্সট কুৱেশ্যন for a reaction a b the rate is double when a is double the order is a b যদি a দ্বিগুণ কৰিলে গতি দ্বিগুণ হয় তেন্তে কৰ্ম কি হ'ব 1 কৰ্ম হ'ব প্ৰথম নেক্সট কুৱেশ্যন which is not a characteristic of first order reaction প্ৰথম কৰ্মৰ প্ৰতিক্ৰিয়া কোনটো বৈশিষ্ট্য নহয় প্ৰথম কৰ্মৰ প্ৰতিক্ৰিয়া হাফ লাইফ ডিপেণ্ড অন কনচেন্ট্ৰেশ্যন অৰ্ধ আয়ু খণ্ডৰ ওপৰত নিৰ্ভৰ কৰে এইটো তোমাৰ প্ৰতিক্ৰিয়া বৈশিষ্ট্য নহয় নেক্সট কুৱেশ্যন এৰিনিয়াছ ইকুৱেশ্যন ইজ ইউজ টু কেলকুলেট এৰিনিয়াছ সমীকৰণ ব্যৱহাৰ কৰা হয় কিহত এক্টিভেশ্যন এনাৰ্জি সক্ৰিয়কৰণ শক্তিত ব্যৱহাৰ কৰা হয় নেক্সট কুৱেশ্যন অৰ্ডাৰ অফ ৰিয়েকশ্যন ইজ দ্য সাম অফ প্ৰতিক্ৰিয়াৰ কৰ্ম হ'ল কি বাৰু প্ৰতিক্ৰিয়াৰ কৰ্ম হৈছে পাৱাৰ্ছ অফ কনচেন্ট্ৰেশ্যন টাৰ্ম ইন ৰেট ল ৰেট লত থকা ঘনত্বৰ ঘাতবোৰৰ যোগফল অপশ্যন বি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন হুইচ কোৱান্টিটি ৰিমেইনছ আনচেঞ্জ ইন এ কেটেলাইজড এণ্ড আনকেটেলাইজড ৰিয়েকশ্যন অনুঘটক থকা আৰু নথকাৰ অৱস্থাত কোনটো পৰিৱৰ্তন নহয় ইয়াৰ শুদ্ধটো হৈছে অপশ্যন বি এন্থালপি চেঞ্জ ঠিক আছে এন্থালপি চেঞ্জ পৰিৱৰ্তন নহয় নেক্সট কুৱেশ্যন হায়াৰ এক্টিভেশ্যন এনাৰ্জি মিনছ দ্য ৰিয়েকশ্যন ইজ অধিক সক্ৰিয়কৰণ শক্তি মানে প্ৰতিক্ৰিয়াটো কি হ'ব পাৰে অধিক সক্ৰিয়কৰণ শক্তি মানে প্ৰতিক্ৰিয়াটো হৈছে শ্ল'ৱাৰ বা ধীৰ ঠিক আছে শ্ল'ৱাৰ নেক্সট কুৱেশ্যন হোৱাট ডাজ দ্য শ্লপ অফ লগ উইচ টাইম গ্ৰাফ গিভ লগ বনাম সময় গ্ৰাফৰ ঢাল কি দিয়ে ৰেট কনষ্টেণ্ট ঠিক আছে অপশ্যন বি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন দ্য এফেক্ট অফ এ কেটেলাইজ ইজ টু অনুঘটকে কি কৰে অনুঘটকে সক্ৰিয়কৰণ শক্তি হ্ৰাস কৰে লৱাৰ এক্টিভেশ্যন এনাৰ্জি ঠিক আছে অপশ্যন বি ইজ ৰাইট আনচাৰ চ' এয়া আছিল আজি 10 নম্বৰ ক্লাছ কেমেষ্ট্ৰি 4 নম্বৰ চেপ্টাৰ কেনেকুৱা পাইছে ক্লাছবোৰ কৰি সকলোৱে নিজৰ নিজৰ কমেণ্টবোৰ জনাবচোন কমেণ্ট বক্সত নিজৰ নিজৰ মতামতবোৰ দিব আৰু এটা কথা আপোনালোকে চেনেলটোত যদি নতুন হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব বিশ্বাসী বন্ধু আপোনালোকৰ কাৰণে সদায় ক্লাছ কৰি আছে সদায় কষ্ট কৰি আছে যাতে আপোনালোকে কিবা নহয় কিবা এটা লাভ পায় যদি ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু PDF লাগিলে নাম্বাৰটো অলৰেডি দি দিছোঁ আমাৰ নাম্বাৰটো হৈছে 8638666390 এই নাম্বাৰটোত 149 rupees পে'মেণ্ট কৰি PDF কেইটা ল'ব পাৰে নাম্বাৰটো মই আকৌ এবাৰ দিছোঁ 8638666390 চ' যিসকলে PDF কেইটা ল'ব বিচাৰে এই নাম্বাৰটোত পে'মেণ্ট কৰি PDF কেইটা ল'ব পাৰে নাম্বাৰটো ভুল নকৰিব হা চ' 8638666390 এইটো আমাৰ নাম্বাৰ এইটো আমাৰ হোৱাটছআপ নাম্বাৰ এইটো আমাৰ গুগল পে' নাম্বাৰ যদি PDF লাগে এই নাম্বাৰটোত পে'মেণ্ট কৰি PDF কেইটা ল'ব পাৰে চ' আজিলৈ মানে অন্য ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতি জয় হিন্দ জয় অসম